আপোনালোকৰ মাজৰে হয়তো বহুতেই চাদৰত দহি গাঁঠিব জানে নহয় জানো কোনে কোনে জানে নিশ্চয় কমেণ্টত জনাবচোন আজি তাৰে ভিডিঅ' এটা লৈ আহিছোঁ বহুত সিম্পলকে সকলোৱে জানে গুঠিবৰ কাৰণে কিন্তু আজি এটা সেই সিম্পলে হয় কিন্তু অকণমান ডিফাৰেণ্ট হ'ব দেখিবলৈ ষ্টাইলিছ লাগিব তেনেকুৱা এটা দহি গঠা পদ্ধতি আপোনালোকৰ আগত আজি শ্বেয়াৰ কৰিম মই নিজে কৰি ভাল পোৱা কামবোৰৰ পৰা যদি আপোনালোকৰ কিবা লাভ হয় তেনেহ'লে নিশ্চয় সেইটো শ্বেয়াৰ কৰিবলৈ মই বহুত বেছিয়ে ভাল পাম আৰু ঠিক সেইদৰে আজি খুব সিম্পল হয় কিন্তু দেখিবলৈ ষ্টাইলিছ এটা দহি গাঁঠা পদ্ধতি আপোনালোকৰ আগত শ্বেয়াৰ কৰিম লগতে সূতাবিলাক কেনেদৰে ৰাখিব লাগে য'ত নালাগাকৈ সেইটোও মই দেখুৱাম তেনেহ'লে আহকচোন ভিডিঅ'টোলৈ আগবাঢ়ো কেনেকুৱাকৈ কি কৰিলোঁ আপোনালোককো দেখুৱাম এয়া মই এখন চাদৰ লৈ লৈছোঁ এইখন এচি কটনৰ হয় আৰু ইয়াত কালাৰটো খুব লাইট দেখুৱাইছে কিন্তু যিটো সূতা মই লৈছোঁ সেই সূতাটোৰ কালাৰৰে হয় আৰু ইয়াত মই যিটো গুলি সূতা পায় সেই সূতাটোৰ দৰে কিন্তু অকণমান সূতাটো ডাঠ হয় এনেকুৱাকৈ কিনিব পায় আৰু তাৰ মই এখন কিনি লৈছোঁ মানে এখন ইয়াতকৈ বেছি আহে মই কাটি লৈ সৰু কৰি লৈছোঁ আৰু মোৰ চাদৰখনত যিমানখিনি প্ৰয়োজন হয় মই আনুমানিক তেনেকৈ সৰু সৰুকৈ ছেপাৰেট কৰি ৰাখি গৈছোঁ যাতে পিছত প্ৰব্লেম নহয় সূতাবিলাকৰ য'ত নালাগে আৰু খুব ধুনীয়াকৈ এৰেঞ্জ হয় আৰু মোক যেতিয়া প্ৰয়োজন হয় তেতিয়াই মই বস্তুখিনি এপ্লাই কৰিব পাৰোঁ এনেদৰে অলপ অলপকৈ মই যিমানখিনি লাগে মোক যিমানখিনি মোটা মই বিচাৰোঁ সিমান হিচাপত মই অলপ অলপকৈ উলিয়াই ৰাখি লৈছোঁ আগতীয়াকৈ আৰু গোটাইকেইডাল এটা এটা মই গাঁঠি মাৰি থৈ দিম যাতে ইফাল সিফাল হ'লেও বস্তুখিনি সূতাখিনি অকণো বেয়া নহয় সেইবাবে মই এনেকৈ ৰাখি থৈছোঁ বহুতৰে হয়তো পদ্ধতিবিলাক বেলেগ বেলেগ হ'ব পাৰে কিন্তু এইটো একদম ইজি পদ্ধতি হয় সূতাবিলাক ভালে ৰখাৰ আৰু এতিয়া মই আৰম্ভ কৰিম তাৰ আগতে মই চাদৰখনৰ ওপৰত এটা ওজন বস্তু দি লৈছোঁ এটা গাৰু দি লৈছোঁ আপোনালোকে দিব পাৰে কাৰণ কি হয় যেতিয়া আমি এনেকৈ দহি গঠি থাকিম তেতিয়া মানে চাদৰখন পিছলি আহি থাকে সেইকাৰণে অকণমান ওজন বস্তু এটা দি লৈছোঁ এয়া মই ষ্টাৰ্ট কৰিছোঁ এইখিনি সিম্পল পদ্ধতি হয়তো সকলোৱে জানে সূতাডাল ওপৰ ফালৰ পৰাও দিব পাৰে তল ফালৰ পৰাও দিব পাৰে আৰু দি তেনেকৈ মই কেইটামান গাঁঠি লগাই লৈছোঁ আৰু এতিয়া দুইডাল সূতাৰ মাজত মই যিখিনি দহি কাটিবলৈ সূতা ব্যৱহাৰ কৰিম সেইখিনি মাজত ৰাখি লৈছোঁ চিন্তা কৰিব নালাগে যিখিনি দীঘল হৈ আছে যিখিনি অসমান হৈ আছে সেইখিনি মই পিছত কাটি ঠিক কৰি দিম এতিয়া মই সেইকেইটা ধুনীয়াকৈ 5টামান গাঁঠি মাৰি ল'ম টাইটকৈ গাঁঠিকেইটা মাৰা হোৱাৰ পাছত এতিয়া মই সূতাখিনি ওলোটাই ল'ম ঠিক এনেদৰে আৰু এতিয়া মই গাঁঠিটো কেনেকৈ মাৰিম চাব পাৰে যিসকলে নাজানে তেওঁলোকে ভালদৰে চাব এতিয়া মই বেজিটো মোৰ আঙুলিটো যে দেখুৱাইছোঁ আঙুলিটোৰ তলেৰে মই বেজিটো উলিয়াই আনিম ঠিক তেনেদৰে আৰু এনেকৈ সূতাডাল আঙুলিটোৰে অকণমান প্ৰেছ কৰি ধৰি ৰাখিম যাতে য'ত নালাগে সূতাডাল আৰু ইফাল সিফাল হৈ নাযায় মই যিখিনি জেগাত ৰাখিব বিচাৰোঁ সেইখিনি জেগাত ৰখি যায় এতিয়া সূতাডালৰ মাজেৰে মই বেজিটো আনিছোঁ আৰু ওপৰ ফালেৰে সূতাডালৰ মাজেৰে বেজিটো আনিছোঁ এনেকৈ দুইফালে মই আনিছোঁ আৰু বৰ ধুনীয়াকৈ সূতাডাল টানি দিছোঁ দিয়াৰ পাছত গাঁঠি এটা হৈ গ'ল এতিয়া দেখিছে খুব ধুনীয়াকৈ টোপাৰ নিচিনা গাঁঠি এটা হৈ গৈছে আৰু সেম এই প্ৰচেছটো মই 3-4বাৰমান কৰিম যাতে গাঁঠিটো খুব ধুনীয়াকৈ টাইট হৈ থাকে এইখিনিয়ে মেইন কথা এইখিনিয়ে মূল হয় ইয়াৰ গোটেই ষ্টেপটো বাকীবিলাক গোটেই সিম্পলে হয় সেম একেদৰেই থাকিব বাছ এই গাঁঠিকেইটা দিব জানিলেই হ'ল তাৰ বাহিৰে বেলেগ একো কঠিন কাম নহয় আৰু এয়া মোৰ প্ৰথমটো টোপা হৈ গ'ল এতিয়া সেম টোপাটোৰ নিচিনাকৈ মই সেই টোপাটোৰ তলতে আকৌ এটা মই বনাম চাব পাৰে সেম প্ৰচেছে হয় তলেৰে বেজিটো মই সোমাই দিছোঁ আৰু এনেকৈ দুইফালে দুবাৰ মই বেজিটো সূতাডালৰ তলেৰে আনি গাঁঠি এটা মাৰি দিছোঁ আৰু মোক যিমানখিনি জোখত লাগে আগৰ টোপাটোৰ সমানতে মই ৰাখিছোঁ দেখিব পাৰে মই সূতাডাল যেতিয়া টানি আনিম এটা খুব ধুনীয়া টোপাৰ নিচিনা হৈ যাব যিটো মই প্ৰথমতে বনালোঁ এয়া দেখিব পাৰিছে মণিৰ নিচিনা নহ'লনে বাৰু ঠিক তেনেদৰে এই টোপাটো মই আগতে যেনেকৈ গাঁঠি দি টাইট কৰি লৈছিলোঁ তেনেদৰে 5টামান গাঁঠি মই তেনেকৈ দি ল'ম আৰু খুব টাইট কৰি ল'ম এতিয়া লাষ্টত আপুনি দেখিব ইমান ধুনীয়াকৈ মণিৰ নিচিনাকৈ হৈ গৈছে ইয়াত মই অনলি দুটাকৈ ৰাখিম
আৰু যদি কোনোবাই বিচাৰে এনেকৈ 2টা 3টা 4টা যিমান বিচাৰে তেনেকৈ ল'ব পাৰিব। এনেকৈ মই 2টাকৈ ৰাখিছোঁ আৰু প্ৰথমতে 2টা দিয়েই চাওঁ বাৰু কাপোৰযোৰ দেখিবলৈ কেনেকুৱা হয়, তাৰপিছত যদি ভাল লাগে নিশ্চয় বেছিকৈ ৰাখি মই দেখুৱাম। আৰু এয়া 2টাকৈ ৰাখিলোঁ। এতিয়া ছেম প্ৰচেছেই মই ফাষ্ট ফৰৱাৰ্ড কৰি দেখুৱাইছোঁ। যদি আপুনি প্ৰথমখিনি পাৰিছে বা জানে তেনেহ'লে এই পদ্ধতিটো খুব সহজে আপুনি আয়ত্ব কৰি ল'ব পাৰিব বা জানিব, দেখিলেই বুজি পাব যে এনেকুৱাকৈ কৰা হৈছে। এই দহি কথাত গাঁঠিকেইটাই মেইন হয়। গাঁঠিকেইটা যদি খুব টাইটকৈ বান্ধিব পাৰি তেনেহ'লে দহিটো খুব ধুনীয়া হয়। এনেকৈ মই গোটেই চাদৰখনতে গুঠি যাম। আৰু এই পদ্ধতিটো একচুৱেলি মই এনেকৈ গাঁঠি থাকোঁতেই মোৰ মনলৈ আহিছে, ক'তো দেখি বা তেনেকৈ চাই কৰা নহয়। এনেকৈ গাঁঠি থাকোঁতে মোৰ মনলৈ আহিলে যে এনেকৈ দেখোন 2টা কৰিব পাৰি, তলত ষ্টেপ বাই ষ্টেপ দেখোন আকৌ এটা গাঁঠি দিব পাৰি। ঠিক তেনেকৈ ভাবি কৰি চাওঁতে দেখোন দেখিলোঁ খুব ধুনীয়া ষ্টাইলিছ লাগিলে আৰু সেইকাৰণে মই এনেদৰে ৰাখি দিলোঁ। একেবাৰে কোনোদিন দহি গাঁঠিব নজনাসকলেও খুব সহজে এবাৰ চায়ে পাৰিব এইটো দহি গঁঠা। আৰু এয়া মোৰ কমপ্লিট হৈ গ'ল এনেকৈ দহিকেইটা। আৰু গোটেই চাদৰখনত গঁঠা হোৱাৰ পাছত আপোনালোকক লুকটো দেখুৱাম কিমান ধুনীয়া লাগে। আৰু যিমান চুটি দীঘল কিমানখিনি ৰাখিব লাগে সেইখিনি আপোনাৰ চইচ হ'ব। যদি এতকৈ দীঘল ৰাখিব বিচাৰে তেনেহ'লে দীঘলকৈ ৰাখিব পাৰে, চুটিকৈ ৰাখিব বিচাৰিলেও চুটিকৈ ৰাখিব পাৰে। আৰু এয়া অন্তিমটো টোপা মই গাঁঠি ৰেডি কৰিলোঁ চাদৰখন। শেষত লুকটো চাবলৈ খুব বেছি মৰম লাগিছে, কিবা মণি লগোৱাৰ নিচিনা দেখা গৈছে। আৰু নেক্সট ভিডিঅ'ত মই আকৌ মণি লগাই দহি কেনেদৰে গাঁঠে তেনেকুৱা ভিডিঅ' এটাও মই আপোনালোকৰ মাজলৈ লৈ আহিম, মানে ডাবল দহি। আৰু এয়া মোৰ সম্পূৰ্ণ চাদৰখনৰ লুকটো দেখিবলৈ কেনেকুৱা লাগিছে নিশ্চয় কমেণ্ট বক্সত জনাব। আৰু যদি কোনোবাই একে নিচিনাকৈ ট্ৰাই কৰে নিশ্চয় মোক জনাবলৈ নাপাহৰিব। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো ভাল লাগিলে যদি মোৰ ভিডিঅ'টোৰ পৰা যদি অকণমান হ'লেও কিবা উপকৃত হৈছে নিশ্চয় জানিব পাৰিলে ভাল লাগিব। চেনেলটো ছাবস্ক্ৰাইব নকৰাসকলে নিশ্চয় ছাবস্ক্ৰাইব কৰি ৰাখিব। শেষত ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।